নমস্কাৰ ফুড অফ ইণ্ডিয়া চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মই সত্যজিতে আপোনালোকৰ বাবে আজি লৈ আহিছোঁ এক নতুন ৰেচিপি। হাঁহৰ মাংস বুলি ক'লে আমাৰ সকলোৰে জিভাৰ পানী বৈ যায় নহয়নে? হাঁহৰ লগত কোমোৰা জালুক সকলোৰে পৰিচিত, সকলোৱে ৰান্ধিব জানে, কিন্তু কাৰোবাৰ সোৱাদ হয়, কাৰোবাৰ সোৱাদ নহয়, বা কাৰোবাৰ বেছি সোৱাদ হয়, কাৰোবাৰ কম সোৱাদ হয়। ইয়াৰ কাৰণ কি জানেনে? আমাৰ ৰন্ধাৰ পদ্ধতিটো অলপ বেলেগ কৰিবৰ হ'ল। সেইবাবে মই আপোনালোকৰ বাবে আজি লৈ আহিলোঁ হাঁহৰ মাংসৰ লগত জালুকৰ এখন সুস্বাদু ব্যঞ্জন। তো ব'লকচোন পলম নকৰি আজিৰ ৰেচিপিটো আমি আৰম্ভ কৰোঁ। মই 1 কেজি হাঁহৰ মাংসত এচামুচ হালধি আৰু এচামুচ নিমখ দি এইখিনি ভালদৰে মেৰিনেট কৰি ল'ম। এতিয়া আপোনালোকে নিজৰ পৰিমাণ অনুসৰি দিব পাৰে, কাৰণ কোনোবাই হয়তো 2 কিলো বনাব পাৰে, কোনোবাই হয়তো আধা কিলো বনাব পাৰে, কোনোবাই হয়তো এপোৱা বনাব পাৰে। গতিকে নিজৰ পৰিমাণ অনুযায়ী নিমখ হালধিটো দিব, কাৰণ আমি পিছতো নিমখ হালধি ব্যৱহাৰ কৰিম। এইখিনি মই ভালদৰে মিলাই ল'ম। এতিয়া তাৰপাছতে মই এইখিনি প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টাৰ কাৰণে ঢাকি ৰাখিম। এতিয়া এখন কেৰাহীত মই অলপমান সৰিয়হৰ তেল দিছোঁ। তেলখিনিৰ পৰা যেতিয়া ধোঁৱা ওলাইছে তেতিয়া মই ইয়াতে 2টামান ডাটা ইলাইচি দিছোঁ আৰু ইয়াতে কেইখিলামান তেজপাত দিছোঁ। তাৰপাছতে মই পিঁয়াজ কাটি থৈছিলোঁ, প্ৰায় 200 গ্ৰামমান পিঁয়াজ কাটি থৈছিলোঁ, স্লাইচ কৰি থৈছিলোঁ, সেইখিনি ইয়াত দি দিছোঁ আৰু এইখিনিক মই এতিয়া ভালদৰে ছটেট কৰি ল'ম। এটা কথা মনত ৰাখিব, হাঁহ মাংস সোৱাদ হোৱাৰ এটা মেইন পইণ্ট হৈছে আমাৰ এইখিনিতে হয়। মেইন পইণ্টটো হ'ল আমি তেল কম ইউজ কৰিব লাগে, যিহেতু হাঁহৰ পৰা তেল ওলাবই। গতিকে আমি যদি এতিয়াই তেল বেছি ইউজ কৰোঁ তেতিয়া হাঁহৰ পৰা যিটো তেল ওলায় এই তেলটো আৰু এই তেলটোৰ লগত মিলি এটা বেলেগ সোৱাদ হৈ যায়। গতিকে আমি হাঁহৰ তেলৰ সোৱাদটো ল'বলৈ হ'লে আমি ইয়াত তেলৰ সোৱাদটো কমাই ৰাখিব লাগিব। তাৰপাছতে মই 2টামান কেঁচা জলকীয়াৰ ব্যৱহাৰ কৰিছোঁ, গোটাকৈ দিছোঁ, কাৰণ মই কৈছোঁৱেই হাঁহ কোমোৰা জালুক, গতিকে জালুকৰ ব্যৱহাৰ কৰিম। এইকেইটা জাষ্ট মই ফ্লেভাৰৰ বাবে দিছোঁ। এয়া চাওক, মোৰ পিঁয়াজখিনি প্ৰায় ৰঙচুৱা টাইপৰ হৈছে। এতিয়া মই প্ৰায় 75 গ্ৰামমান নহৰু আৰু 25 গ্ৰামমান আদা একেলগে পেষ্ট কৰি থৈছিলোঁ, সেইখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি এতিয়া মই ভালদৰে লৰাই দিম। যিহেতু মই তেলটো কম ব্যৱহাৰ কৰিছোঁ গতিকে কেৰাহীত লগাৰ চান্স থাকে, গতিকে আপোনালোকে লৰাই থাকিব। এইটো আমাৰ আপুনি যিমানেই এইখিনি লৰাই ৰাখিব সিমানেই আপোনাৰ ইয়াৰ যিটো ফ্লেভাৰ বেছি ধুনীয়া হ'ব। গতিকে আপোনালোকে লৰাই থাকিব। মই ভালদৰে লৰাই লওঁ। এতিয়া মই এটা বাটিত অলপমান কাশ্মীৰ মিৰ্চ একেবাৰে কম দিছোঁ আৰু অলপমান হালধি আৰু এইখিনি হ'ল জালুক এচামুচ আৰু অলপমান গৰম মছলা দিছোঁ। ইয়াতে পানী দি এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি ল'ম চামুচ এখনেৰে। তাৰপাছত এইখিনি মই যিখিনি আমি ভাজি আছিলোঁ তাতে ঢালি দিম। এতিয়া মই এইখিনি ভালদৰে লৰাই থাকিম। এতিয়া যেন আৰু সাৱধানেৰে লৰাব লাগিব, কাৰণ কিছু মুহূৰ্ততে তলত লাগি যাব পাৰে। মই ইয়াত আৰু অলপমান পানী ব্যৱহাৰ কৰিম, ঠাণ্ডা পানী ব্যৱহাৰ কৰিম। এতিয়া মই এইখিনি ভালদৰে লৰাই থাকিম, কাৰণ যাতে তলত লাগি নধৰে। আৰু ইয়াৰ পৰা যেতিয়ালৈকে তেলটো এৰি নিদিয়ে, পানীটো শুকাই যেতিয়ালৈকে আমাৰ পিঁয়াজখিনিয়ে বা নহৰুখিনিয়ে তেলটো এৰি নিদিয়ে তেতিয়ালৈকে আমি এইখিনি ভাজি ৰাখিম। এনেদৰে ভাজি থকাৰ পাছতেই এয়া মছলাখিনিয়ে তেল এৰিবলৈ এতিয়া আৰম্ভ কৰিছে। এতিয়া মই ইয়াতে যিখিনি মেৰিনেট কৰা মাংস আছিল সেইখিনি দি দিম আৰু এইখিনি ভালদৰে এতিয়া লৰাম। এতিয়াও একেই প্ৰচেছ, অলপ কিছু সময় আমি ভাজিব লাগিব। যিমানে আমি লৰাই লৰাই ভাজিম সিমানেই আমাৰ মাংসখিনি বেছি সোৱাদ হ'ব। প্ৰায় 10 মিনিটমান ভজাৰ পাছত এয়া চাওক, হাঁহৰ পৰা তেলটো এৰিবলৈ আৰম্ভ কৰিছে। এতিয়া আমি ইয়াত যিখিনি কোমোৰা কাটি থৈছিলোঁ সেই কোমোৰাখিনি দিব পাৰিম আৰু আলু দি দিম ইয়াতে। আৰু কোনোবাই যদি কোমোৰা খাই বেয়া পায় তেনেহ'লে হাঁহৰ মাংস আপোনালোকে এনেকৈও টেষ্ট কৰিব পাৰে। এনেকৈ বহুত টেষ্টি হৈছিল, মই টেষ্ট কৰি চাইছিলোঁ। এতিয়া মই কাটি থোৱা কোমোৰা আৰু আলুখিনি ইয়াতে দি দিম। আৰু এইখিনিতে এটা কথা মনত ৰাখিব,
আমি সদায় পাচলিৰ সাইজটো একেধৰণে কাটিব লাগে মই ইয়াতে কিউব কাটিছোঁ এডোখৰ ডাঙৰ এডোখৰ যদি সৰু হৈ থাকে তেতিয়া আমাৰ ব্যঞ্জন ভাগ বেয়া হৈ পৰে কাৰণ এডোখৰ সিজে এডোখৰ নিসিজে গতিকে সমান সাইজত কাটিব এতিয়া ইয়াত অলপমান নিমখ দিম নিমখ মই আগতেও ব্যৱহাৰ কৰিছিলোঁ মেৰিনেট কৰোঁতে গতিকে ইয়াত খুব কম পৰিমাণে নিমখ দিম আপোনালোকে সোৱাদ অনুযায়ী দিব আৰু এতিয়া এইখিনি ভালদৰে লৰাই দিম ভাল কৰি মিক্স কৰাৰ পাছতে মই এইখিনি কভাৰ কৰি দিছোঁ কিছু সময়ৰ বাবে আকৌ মই কভাৰ আঁতৰাম কিছু সময়ৰ পাছত আকৌ লৰাম আকৌ কভাৰ কৰিম আকৌ লৰাম এনেদৰে মই প্ৰচেছটো কৰি থাকিম যেতিয়ালৈকে কোমোৰাখিনি ভালদৰে সিজি নাযায় আপোনালোকেও এনেদৰে কৰিব এতিয়া মই ইয়াতে পিচি থোৱা জালুকৰ গুড়ি ইয়াতে দি দিম প্ৰায় 1.5 চামুচমান দিম যেটো কোমোৰা জালুক বুলি কৈছোঁ তাৰপৰা এইখিনি মই কভাৰ কৰি দিম কভাৰ কৰি আকৌ এইখিনি মই কিছু সময় আঁতৰাৰ পাছতে আকৌ এইখিনি মই লৰাম এতিয়া মই ইয়াতে কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিম আৰু পানীখিনি পুৰা দি দিম তাৰপৰা এইখিনি মই ভালদৰে উতলাম উতলোৱাৰ পাছতে আমাৰ মাংসখিনি প্ৰায় হৈ যাব বাহ এই আছক কি ধুনীয়া কালাৰ আহিছে খাবলৈ বহুত টেষ্টি হৈছিল আপোনালোকে ৰান্ধি খাবচোন আৰু কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব আজিৰ ভিডিঅ'টো ইমানতেই অন্ত পৰিল আকৌ এদিন লগ পাম এক নতুন ৰেচিপি লৈ ধন্যবাদ